মনোকল, মই হৃদয় আপোনাক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিজিটেল বন্ধুলৈকে। মনোকল, দীপাৱলী আহিবৰ কাৰণে বেছিদিন নাই, নেক্সট ৰবিবাৰে দীপাৱলী, আৰু মেক্সিমাম মানুহে দীপাৱলীত কোনোবাক নহয় কোনোবাক কিবা নহয় কিবা গিফ্ট দিয়ে। যদি আপুনি ভাবি আছিল আপোনাৰ মা দেউতা বা ককা আইতাক এটা ফোন গিফ্ট কৰোঁ, বাট যদি আপোনাৰ এতিয়া বাজেট বহুতেই বেছি টাইট হয়, তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বহুতেই কামত আহিব। কাৰণ এই ভিডিঅ'টোত আমি কথা পাতিম জিঅ' ফোনৰ, যিটো মাত্ৰ 700 টকাতে আপুনি কিনিব পাৰিব আৰু গিফ্টো কৰিব পাৰিব। মনোকল, জিঅ'ৰ এইটো হেপী দিৱালী অফাৰ হয় য'ত আপোনালোকে জিঅ' ফোন 1টোক মাত্ৰ 699 টকাত কিনিব পাৰিব, মানে 700 টকা 1 টকা এটা কমতে কিনিব পাৰিব, লগতে আপোনাৰ ককা আইতা মা দেউতাক কোনোবাক গিফ্টো কৰিব পাৰিব। মনোকল, মোৰ মতে জিঅ' ফোন 1ৰ আপোনালোকে গোটেই ফিচাৰ্ছ বা স্পেচিফিকেশ্যনসমূহ গমেই পায়, তথাপিও মই কৈ দিছোঁ যে ইয়াতে আপোনালোকে 2.4 ইঞ্চৰ TFT স্ক্ৰীণ পাব, য'ত 320x240 পিক্সেলৰ ৰিজলিউশ্যন পাব। কাই OS আছে এই ফোনটোত, 1 GHz প্ৰচেছৰ আছে, 512 MB ৰেম আছে, 4GB ষ্ট'ৰেজ আছে, আৰু ষ্ট'ৰেজটোক 128GBলৈকে বঢ়াব পাৰে, লগতে 2000mAh বেটেৰীও আছে। যদি এই ফোনটো আপুনি আপোনাৰ ককা আইতাক বা মা দেউতাক গিফ্ট কৰিম বুলি ভাবিছে, তেনেহ'লে এটা ভাল অপশ্যন হ'ব হয়, কাৰণ এই ফোনটোত তেওঁলোকে 4G স্পীড পাব, ভিডিঅ' কলিং কৰিব পাৰিব, হোৱাটছএপ চলাব পাৰিব, লগতে যদি কেতিয়াবা নিউজ চিউজ চাব খোজে তাতো চাব পাৰিব। বন্ধুসকল, এই ফোনটো 700 টকাতে কিনিব পাৰিব আৰু গিফ্টো কৰিব পাৰিব। বাট যদি আপোনাৰ মা দেউতা বা ককা আইতাসকল বহুত দূৰত থাকে, তেনেহ'লে আপুনি এই ফোনটোক আপুনি অনলাইনো গিফ্ট কৰিব পাৰিব, অনলাইনো বুক কৰিব পাৰিব আৰু তেওঁলোকলৈকে পঠাব পাৰিব। তাৰ কাৰণে আপুনি আপোনাৰ জিঅ'ৰ যিটো জিঅ'ৰ এপ, মাই জিঅ' এপ্লিকেশ্যন, তাত যাওক আৰু তাত দেখিব জিঅ' ফোনৰ এই অফাৰটোৰ বিষয়ে। তাত গ'লে আপোনালোকে 3টা অপশ্যন পাব। প্ৰথম অপশ্যনটোত আপোনালোকে প্ৰথম যিটো ষ্টেপ, সেইটোত আপোনালোকে আপোনাৰ নিজৰ নম্বৰ আৰু যাক গিফ্ট কৰিম বুলি ভাবিছে তেওঁৰ নম্বৰটো দিব লাগিব। নেক্সট অপশ্যনত আপোনালোকে তাত বহুতকেইটা প্লেন পাব, আৰু সেই প্লেন আৰু ফোনটোৰ নামটো 800 টকাৰ পৰা 1900 টকাৰ ভিতৰত প্লেনসমূহ আৰু ফোনটো মিলি পেলাই হয়। তো আপুনি সেই প্লেনটো চুজ কৰি পে'মেণ্ট কৰিব পাৰিব, আৰু পে'মেণ্ট কৰাৰ পিছত যিটো নম্বৰলৈকে গিফ্ট কৰিছিলে সেই নম্বৰটোত এটা নাম্বাৰ যাব, এটা ভাউচাৰ যাব। সেই ভাউচাৰটো যদি তেওঁ কাষৰ জিঅ' ষ্ট'ৰত ৰিডিম কৰি লয়, তেনেহ'লে তেওঁ সেই ফোনটো পাই যাব, জিঅ' ফোনটো পাই যাব। মোৰ মতে বহুতেই ধুনীয়া এটা অপশ্যন হয়, যদি আপোনাৰ মা দেউতা দূৰত থাকে, ককা আইতা দূৰত থাকে, তেনেহ'লে আপুনি অনলাইনো তেওঁলোকক এই ফোনটো গিফ্ট কৰিব পাৰে। আৰু মোৰ মতে সঁচাকৈ বহুতেই ধুনীয়া ধৰণৰ এটা অপশ্যন হয়, 700 টকাৰ ভিতৰত ভাল গিফ্ট এটা বুলি ক'ব পাৰি। মোৰ মতে বহুতেই ধুনীয়া ধৰণৰ অপশ্যন হয়। কমেণ্টত মোক আপোনালোকে জনাব যে আপোনালোকৰ এই অপশ্যনটো বা এই অফাৰটো কেনেকুৱা লাগিলে। আশা কৰিছোঁ আপোনালোকৰো ভালে লাগিছে। লগতে কমেণ্টত মোক সঁচাকৈ জনাব যে এই যিটো অফাৰ জিঅ'ৰ আপোনালোকৰ কেনেকুৱা লাগিলে। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইকটো কৰি দিব, আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব। যদি চাই আছে ফেচবুকত আমাৰ পেজটো লাইক কৰি দিব, যদি চাই আছে ইউটিউবত আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি সেই বেল আইকনটো দবাই দিব, যাতে আমাৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। বন্ধুসকল, আজিৰ বাবে এয়াই, ধন্যবাদ, জয় অসম।